তিতাবৰত পুনৰ বন্য হস্তীৰ উপদ্ৰৱ। হাতীৰ জাকে লণ্ডভণ্ড কৰিলে কেইবাটাও বাসগৃহ। গিবন অভয়াৰণ্যৰ পৰা ওলাই আহিছিল হাতী আৰু খেতি পথাৰৰো ক্ষতি হাতীৰ জাকৰ। এই দৃশ্য দেখিবলৈ পাই হাতীৰ জাকে এনেদৰে ক্ষতি সাধন কৰে বিস্তীৰ্ণ অঞ্চল। তিতাবৰত এই দৃশ্য দেখিবলৈ পোৱা গৈছে পুনৰ বন্য হস্তীৰ উপদ্ৰৱ। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই অহা বন্য হস্তীৰ জাকে এনেদৰে ঘৰ দুৱাৰ ভাঙি ক্ষতি সাধন কৰে। ৰাতি 11-12 বজাৰ ঘটনা। তাকে 30-40টা গণেশ বাবা আহিলে আৰু। তাকে আৰু টাইমত মানে ইয়াতো ফৰেষ্টাৰ এনেকৈ নাহে, আহিব লাগে যেনেকৈ মানে দুটা ফৰেষ্টাৰ আহিছে, আকৌ ফোন কৰিব লাগে। আৰু এই কেইদিন আগতে এই ভৰিটো ঘটনা হৈ গৈছে, তাকো মাইকী মানুহ মাৰিলে। এতিয়া কাইলৈ ইয়াতে ঘৰত এই ল'ৰা ছোৱালীলৈ 4 জন, এইটো ঘৰত 5 জন এনেকৈ হেৰি হৈ আছে। লাষ্টতে আৰু মানুহখিনিয়ে ওলালে, যাকে হেৰি হ'ল মানে নষ্ট হ'ল আৰু। নষ্টটো আৰু আমাৰ হেৰি কৰিছোঁ যে অলপ চাই দিব লাগে আৰু।